ঐ কি কৰি আছ? তই আকৌ মোক পাহৰিলি বুলি ভাবিছিল? কি যে কৈ থাক নহয়, মই লগৰজনৰ লগত তোৰ ঘৰলৈ গৈ আছো। তই ঘৰলৈ আহিছ? অঁ পামগৈ আৰু, বেছি সময় নালাগে। বৰ সোনকালে জনালি দেই, একেবাৰে ঘৰৰ পৰা যাওঁতে জনাব লাগিছে আকৌ। এই হ'ব দে ন, ৰেডি থাক না। নাযাওঁ মই তোৰ লগত, মই তোক ঘৰৰ পৰা উঠাই লৈ আহিম। হ'ব দে, বৰ উঠাব পৰা মই আহি আছো, তই ৰেডি হ। নিৰূপম, এই পাখি দেই মোৰ মাহী ছোৱালী। হাই হাই। তাৰ এইকেইদিন কলেজ বন্ধ, সেইকাৰণে ময়ো কৈছোঁ ব'ল আমাৰ লগতে ফুৰি আহিবি। বঢ়িয়া, ব'ল আমাৰ গাঁওখন চাই আহিবা। বহুদিন ক'তো যোৱাই নাই, ভাল লাগিব গৈ। বহি লোৱা, ব। আজিলৈকে ক'ব পৰা নাই যদিও ইহঁতে সৰুৰে পৰা এইটো ভাল পায়। আজিৰ দিনতো যে সঁচা ভালপোৱা আছে,
ইহঁত দুটাক দেখিলেহে বিশ্বাস হয় নহয়নে?